মহিন্দ্ৰ বৰা নামৰ ভকতজন ভক্তসকলৰ কাষেৰে আৰাধ্য গুৰুজনাৰ ওচৰলৈ আগবাঢ়ি আহিল। তেওঁ এইমাত্ৰ তেওঁৰ কৰ্মস্থল কলিয়াবৰৰ পৰা আহি সেৱাশ্ৰম পাইছে। তেওঁৰ দুধাৰী অশ্ৰুজলেৰে সিক্ত হৈ আছে। তেওঁৰ উঠলি উঠা এবুকু আবেগ প্ৰস্ফুটিত হৈ উঠিছে তেওঁৰ কম্পমান ওঠ জুৰিত। সকলো ভকতৰ ভাৱ হ'ল, ভকতজনে চাগে কিবা বিপদত পৰি তাৰ পৰা পৰিত্ৰাণ বিচাৰি জগদীশ্বৰৰ শ্ৰীচৰণলৈ থাপলি মিলিছে। তেওঁ বেগাই আগবাঢ়ি গৈ আৰাধ্য গুৰু ঈশ্বৰৰ শ্ৰীচৰণত পৰি হুক হুকাই কান্দি উঠিল। পৰম পুৰুষ গুৰুজনাই তেওঁৰ শিৰত হাত ফুৰাই দিয়াত তেওঁ শান্ত হৈ উঠি আঁঠুলৈ কৰজোৰে ক'লে, হে পৰম পিতা পৰমেশ্বৰ, আপুনি মোক এক অভাৱনীয় অপযশৰ পৰা উদ্ধাৰ কৰিলে আৰু আপুনি পুনৰবাৰ আমাৰ হৃদয়ত আপোনাৰ ঐশ্বৰিক মহিমা প্ৰকাশ কৰিলে। গুৰুদেৱৰ ৰাতুল ওঠ জুৰিত এক ঈষৎ হাস্য জিলিকি উঠিল, জকমকাই উঠিল মুকুতা সদৃশ দন্তমালা। ভকতসকলৰ ভাৱৰ সলনি হ'ল। তেওঁলোকে বুজিলে যে পুনৰবাৰ তেৰাই নিজৰ অৱতাৰৰ ৰহস্য ভকতৰ আগত বেকট কৰিছে। লগে লগে ভকতসকলে সেই ৰহস্য জানিবলৈ ইচ্ছা প্ৰকাশ কৰাত গুৰুজনাই ভকতজনক সকলো কথা বিৱৰি ক'বলৈ বাক্য কৰিলে। গুৰু ভকতৰ প্ৰতি সভক্তিৰে সেৱা জনাই ভকতজনে হাত জোৰ কৰি ক'বলৈ ধৰিলে, প্ৰভুসকল, মই এজন নিকিন ভকত, ভক্তিতত্ত্ব জ্ঞান মোৰ মুঠেও নাই, কেনেকৈনো ভক্তি কৰিব লাগে তাকো মই নাজানো। মই মাথোন গুৰুবাক্য পালন কৰি তেৰাৰ কৰ্ম সম্পাদন কৰিবলৈ যত্ন কৰোঁ, তাতেই ঈশ্বৰ গুৰুজনাই মোক বাৰে বাৰে কৃপা কৰিছে। আগতেও মই গুৰুজনাৰ অলৌকিক দৰ্শন লাভ কৰিছিলোঁ। 1987 চনৰ এমহীয়া পালনামৰ সময়ত মোৰ অফিচৰ জৰুৰী কামৰ বাবে অফিচাৰে মোৰ ছুটী মঞ্জুৰ কৰা নাছিল। বাৰে বাৰে অনুৰোধ কৰাতো অফিচাৰে মোক পালনামলৈ অহাৰ অনুমতি নিদিয়াত মই আশ্ৰমলৈ আহিব পৰা নাছিলোঁ। সেৱাশ্ৰমৰ বৈকুণ্ঠপুৰীত ভকত সংগ ল'বলৈ নেপাই, শ্ৰী শ্ৰী গুৰুজনাৰ শ্ৰীচৰণ সেৱা কৰিবলৈ নাপাই মোৰ হিয়াখন আবেগত ফাটি যোৱা যেন লাগিছিল। কাৰ্যালয়ৰ পৰা আহি প্ৰভুৰ থাপনাৰ ওচৰত বহি অহৰহ কৃষ্ণগুৰু নাম জপ কৰি মনটো পাতলাবলৈ যত্ন কৰিছিলোঁ। এনেকৈ কেইবাদিনো পাৰ হৈ গ'ল। প্ৰভুক বাৰে বাৰে প্ৰাৰ্থনা কৰোঁ, হে গুৰুদেৱ, মোক কৃপা কৰা। হঠাতে এদিন নিশা 9 মান বজাত সেই অলৌকিক ঘটনাটো ঘটিল। মই শোৱাৰ আগে আগে বাহিৰলৈ ওলালোঁ। ওলাই দেখিলোঁ প্ৰায় 25-30 ফুটমান দূৰত ওখ পাশ বগা কাপোৰ পিন্ধা কোনোবা মানুহ। মানুহজন মোৰ ফালে অলপ আগবাঢ়ি আহোঁতে চিনি পালোঁ, সেয়া অইন কোনো নহয়, পৰম আৰাধ্য শ্ৰী শ্ৰী গুৰুদেৱ। গুৰুদেৱক দেখি মোৰ সৰ্বশৰীৰ শিহৰিত হ'ল। সপোন নে দিঠক একো থিৰাং কৰিব নোৱাৰিলোঁ। কি কৰিব লাগিব কি কৰিব নেলাগিব একো ভাবি নাপাই গুৰুদেৱ গুৰুদেৱ বুলি চিঞৰিলোঁ। গুৰুদেৱ আহি মোৰ ওচৰত ৰ'ল। মুখত মধুৰ হাঁহি বিৰিঙাই তেৰাই ক'লে, বাবা, পালনামলৈ যাব নোৱাৰা বাবে তই মনতে বৰকৈ বেজাৰ কৰি আছ নহয়। মই তেৰাৰ চৰণত দণ্ডৱতে পৰি কান্দি কান্দি ক'লোঁ, হয় প্ৰভু, বহুতো জৰুৰী কাম মোৰ মেজত থকা বাবে অফিচাৰে মোৰ ছুটী মঞ্জুৰ কৰা নাই। আৰাধ্য গুৰুজনাই ক'লে, কাইলৈ তই যাব পাৰিবি, আশ্ৰমৰ পৰা অহা বাছতে যাবিগৈ। মই গুৰুজনাৰ চৰণ যুগলত বাৰে বাৰে সেৱা জনাই চুমা খালোঁ। চৰণৰ পৰা পদুমৰ সুঘ্ৰাণ পাই মোৰ বৰ আনন্দ লাগিছিল।
গুরুজনায় হাতেরে মোর ক্ষীর স্পর্শ করিলে। কিন্তু কি আচরিত, উঠি বহি দেখিল গুরুদেব দেওয়ালর ফালে ঘুরি আগবাড়ি গোল আর অন্তর ধ্যান হল। তেতিয়া মই ঘরত সোমালো আর থাপনার সন্মুখত পড়ি রলো। পিছদিনা 10 বজাত অফিস পাইছো হে মাত্র, অফিসারে মাতি পঠিয়ালে। মই জানিল নতুন কাম জাপি দিবর কারণেই মাতিছে। দুঃখ মনেরে তেওঁর কোঠাত সোমালো। তেওঁ কলে, বড়া আপুনি আশ্রমলে যোৱাৰ কথা কৈছিল যে, এতিয়াও যোৱা নাই, যাওক যাওক, আপোনাৰ ছুটি মঞ্জুর কৰি দিছো। কথা শুনি মোৰ মাতটো থকাথকি হল। কোনোমতে ধন্যবাদ দি ওলাই আহি ততাতয়া কৈ গৈ আশ্রমৰ বাছত উঠি আশ্রম পাইছিলো। ভকতজনৰ কথা শুনি সকলোৱে আকৌ এবাৰ কৃষ্ণগুৰু জয়ধ্বনিৰ ৰোল তুলিলে। আরাধ্য গুরুজনার ইঙ্গিতত সকলো মৌন হল আর ভকতজনে কবলে ধরিলে, প্রভু ঈশ্বরে পুনর্বার মোর লগত অবতার লীলা খেলা করিলে। মই বর্তমানে কলিয়াবরর ব্লকত কাম করু। কেইদিনমান আগতে হেনু তারে বেজবরুয়া নামর ভকত এজনে দিল্লির কৃষ্ণগুরু শাখা সেবাশ্রম নির্মাণের বাবে 50,000 টাকা গুরুদেবলৈ আগবড়াইছিল। সেই টকাখিনি তেওঁৰ পৰা লবলৈ গুরুদেবে মোকেই বাক্য কৰিছিল। সেইমতে মই তেওঁৰ ঘৰলৈ গৈ তেওঁক লগ ধৰিলো। তেওঁ 50,000 টকাৰ নোটৰ বান্দিল এটা মোৰ হাতত তুলি দিলে। মই সন্তৰ্পণে নোটৰ বান্দিলটো বেগ এখনত ভৰাই লৈ মোৰ বাসগৃহলৈ ৰাওনা হলো। অলপ দূৰ আহি মই ৰিক্সা এখনত উঠিলো। রিক্সাখন বজারের মাজেরে আহি আছিল। সেয়ে রিক্সাখন রখাই ওচৰৰ দোকান এখনের পৰা কেইটামান বস্তু ললো। টকার বেগখনো রিক্সাতেই আছিল। বস্তু কিনি লৈ পুনৰ রিক্সাত উঠি গৈ থাকিলো। বাসগৃহ পায়ে মই অন্য কাম করার আগতে টকাখিনি বেগটোর পৰা উলিয়াই দেখিলো বেগৰ চেইনডাল খোলা। মোৰ বুকু কপি উঠিল। হাত ভরাই চাই দেখো বেগর ভিতরত 50,000 টকার নোটর বান্দিলটো নাই। মোর মুখর পরা কৃষ্ণগুরু চিঁয়র ওলাল আর মই টকাখিনি বিচারি দৌড়া দৌড়ি করিলো। ইনু বরার গাড়িখনত উঠি গোটেই শহরের চুকে কোণে রিক্সাওয়ালাক বিচারি টকার সন্ধান করিলো। নাই, টকা পোৱাটো দূরের কথা, রিক্সাওয়ালাজনেরে সুংসূত্রকে উলিয়াব নোৱাৰিলো। মোর মূর চিন্তাত আসন্দ্রাই করব ধরলে। 50,000 টকা ডাঙর কথা নহয়, অন্তর্জামী গুরুজনায়ও মোর এই অনিচ্ছাকৃত দোষ ক্ষমা করিব পারে। কিন্তু বেজবরুয়াই টকাখিনি হেরওয়া বলে কলে কি ভাবিব, মই নিজে টকাখিনি আত্মসাত করা বলে ভাবিবও পারে। মই কি হতেরে তেওঁৰ আগত মুখ উলিয়াম। মই গুয়াহাটীত থকা মোর ঘরলৈ ফোন করে শ্রীমতীক কথাটা জানাত তেওঁ কান্দিবলৈ ধরলে। মই গুরুদেবলৈ ফোন করবলৈ কলো। তেওঁ গুরুদেবলৈ ফোন করাত গুরুদেবে কলে, মা, সেয়া ঈশ্বরৰ টকা, কোনোৱে ৰাখিব নোৱাৰে। সেয়া দিল্লীত শাখা সেৱাশ্রম নির্মাণ কৰিবলৈ ভকতে সভক্তিৰে আগবঢ়োৱা নিষ্কাম ধন, তই চিন্তা নকৰিবি। বাবাই হেৰুৱা টকা ঘূৰাই পাব দে মা, চিন্তা নকৰিবি, ভক্তি কৰি থাক। শ্রী শ্রী গুরুজনাই অভয়বাণীৰ কথা শ্রীমতীয়ে মোক জনোৱাত মই অলপ সাহস পালো আৰু বৰাৰ গাড়িখন লৈ পুনৰ ওলাই গলো। বিভিন্ন ঠাইত ঘূৰিলো, নাই, টকাৰ কোনো সুংসূত্ৰ উলিয়াব নোৱাৰিলো। দুখ মনেৰে আহি ঘৰ পালো। দুখে বুকুখন হেঁচা মাৰি ধৰিলে। গুরুবাক্য শিরগত করে থাপনাত বহিলো। রাতে 12 বজালৈ থাপনাত বহি নাম ললো আর গুরুর শ্রীচরণ স্মরণ করে প্রার্থনা জনাই কলো, হে প্রভু, টকার দায়িত্ব তোমার চরণতে অর্পণ করিলো। নামর পরা উঠি বিছনাত পড়িলো, কিন্তু টোপনি নাহিল। পুয়তি নিশা শিলমিল টোপনির ভাব আহিল। দেখিলো গুরুদেব আহিছে।
মই আসন পাৰি বহুৱাই ধূপ দীপ জ্বলাই দণ্ডৱতে সেৱা জনালো। গুৰুদেৱে ক'লে, বাবা, কিয় ইমান চিন্তা কৰিছ? ঈশ্বৰক নিষ্কামভাৱে অৰ্পণ কৰা টকা কেতিয়াও হেৰাব নোৱাৰে। তই হেৰুৱা টকা ঘূৰাই পাবি, চিন্তা নকৰিবি, ভক্তি কৰি থাক। মই হঠাতে সাৰ পালোঁ। বিচনাৰ পৰা নামি দেখিলোঁ ৰাতি পুৱাইছে। পুনৰ টকা বিচাৰি ওলাই গ'লোঁ। পুহমহীয়া ঠাণ্ডা, ৰাস্তাটো নিয়ৰত ভিজি আছিল। প্ৰাতঃ ভ্ৰমণৰ বাবে মানুহবোৰ ওলাইছিল। ডেকা ল'ৰাবোৰে দৌৰি দৌৰি মোৰ কাষেৰে পাৰ হৈ গৈছিল। গোৱালবোৰৰ গাখীৰৰ ধামাবোৰে চাইকেলত কোব খাই ধমধমাই উঠিছিল, কিন্তু এখনো ৰিক্সা দেখিবলৈ পোৱা নাছিলোঁ। মই আগবাঢ়ি গৈ থাকিলোঁ। যোৱাকালি যি যি ঠাইলৈ গৈছিলোঁ তালৈকে পুনৰ বিচাৰি যোৱাটোকে ঠিক কৰিলোঁ, কিন্তু খোজকাঢ়ি কিমান যাম? মই গৈ পোৱাৰ আগতে কিজানি ৰিক্সাৱালাবোৰ ওলাই যাবগৈ। গৈ গৈ মই এটি চাৰিআলিৰ চক পালোঁ। চকটোত থিয় হৈ এখন টেক চিন্তা কৰিলোঁ। কোনটো ৰাস্তাৰে যাম, কোনটো ৰাস্তাৰে নাযাম ঠিক কৰিব নোৱাৰি দুধুৰ মুধুৰ লাগিল। মনটো স্থিৰ কৰিবলৈ এখন টেক কৃষ্ণগুৰু নাম স্মৰণ কৰিলোঁ। কোনোবাই ক'লে, পোনে পোনে যা। চকু মেলি চাই দেখোঁ কোনো নাই। মই পোনে পোনে যাবলৈ অলপ আগবাঢ়োঁতেই সু ভৰিখনত সচককৈ কিবা এটা লাগিল। চকু নমাই চাওঁ, এটি বগা কাগজৰ পেকেট। মই ভৰিৰে পেকেটটো লুটিয়াই দিয়াৰ লগে লগে দেখিলোঁ সেইবোৰ টকা। লগে লগে হাতত তুলি লৈ দেখোঁ পূৰাপুৰি 50,000 টকা। লগে লগে গুৰু ঈশ্বৰৰ প্ৰতি শতকৌটি নমস্কাৰ জনালোঁ। কান্দোন বন্ধ কৰি ৰাখিব নোৱাৰিলোঁ। সমবেত ভকতৰ মাজত পুনৰ কৃষ্ণগুৰু ধ্বনিৰ জোৱাৰ উঠিল। বহুতে ভক্তি প্ৰেমত কান্দিবলৈ ধৰিলে। সেই কান্দোনৰ মাজতে গুৰুদেৱে ক'লে, ঈশ্বৰৰ ধন কোনে হজম কৰিব? ৰিক্সাৱালাই টকাখিনি গাৰুৰ তলত লৈ শুই আছিল। ৰাতি ঈশ্বৰে প্ৰকাণ্ড মানুহৰ ৰূপ ধৰি গৈ তাৰ পিঠিত কিল সোধাই ক'লে, তই কাৰ টকা স্পৰ্শ কৰিছ? তুৰন্তে টকা উভতাই দিয়া। প্ৰাণৰ ভয়ত সিও টকাখিনি বগা কাগজেৰে মেৰিয়াই চকত থৈ আহিল। শ্ৰী শ্ৰী গুৰুজনাৰ ৰসিকতাত সকলো ভকতে গিৰিজনি মাৰি হাঁহিবলৈ ধৰিলে। সকলোৰে অন্তৰত পৰমানন্দ সঞ্চাৰিত হ'ল। ভকতৰ আনন্দই আনন্দ, হাঁহিটো আনন্দ, কান্দোনটো আনন্দ। আনন্দত বিভোৰ হৈ সকলোৱে কৃষ্ণগুৰু ধ্বনিৰ আলোড়ন তুলিলে। আকাশ বতাহ শুদ্ধ কৰি বায়ুমণ্ডলত বিলীন হৈ গৈছে এই ঐশ্বৰিক ধ্বনি। অৱতাৰী গুৰুদেৱে পুনৰাই ক'বলৈ ধৰিলে, কলিৰ লোকৰ বাবে গুৰুপ্ৰদত্ত হৰিনাম আৰু গুৰুবাক্যহে সৰ্বশ্ৰেষ্ঠ আৰু চূড়ান্ত সিদ্ধান্ত। কলিৰ পৰম ধৰ্ম হ'ল সদগুৰুৰ পৰা এক নাম গ্ৰহণ কৰি শ্ৰৱণ কীৰ্তন স্মৰণ কৰা। এতিয়া মই তোহাক যি কৃষ্ণগুৰু নাম দিছোঁ, এয়াই তোহাৰ বাবে সৰ্বশ্ৰেষ্ঠ। একান্ত বিশ্বাস আৰু শ্ৰদ্ধা ভক্তিৰে তুহুন কৃষ্ণগুৰু নাম জপ কৰিবি। এই নামৰ ভিতৰতে বৰ্তমান আৰু পৰৱৰ্তী কালতো মোক পাবি। কিন্তু পুনৰবাৰ মই কৈছোঁ যে তুহুনে বিশুদ্ধ পানীহে খাব লাগে। ময়েই তোহাক সেই বিশুদ্ধ পানী দিছোঁ। ক'তো বিচাৰি হাবাথুৰি খাব নালাগে, কোনো মূল্যৰে কিনিব নালাগে। কিন্তু তুহুন যদি মই দিয়া বিশুদ্ধ পানীত নীল অলপ ঢালি লৈ খাব বিচাৰ, তেতিয়া তুহুন নীলা পানীহে খাব পাৰিবি। সেই পানীয়ে তোহাক অপকাৰ কৰিব। ইয়াৰ বাবে তহঁতে কিন্তু মোক জগৰীয়া কৰিলে নহ'ব, কাৰণ মই যেনে মতে দিব লাগে সেইমতেই দিছোঁ। মই যিটো শুদ্ধ প্ৰকৃত পথ দিছোঁ, তুহুন যদি সেইটো পথেৰে নগৈ মিছা মায়া পথত যাব বিচাৰ, তেতিয়া দুখ পাবি। সদায় তোহাৰ নিষ্কাম ভক্তিত মই থাকোঁ।
মই মনৰ ভাৱমতেহে ধৰা দিওঁ। কোনোবাই ভক্তি বিচাৰিলে ভক্তি পায়, মায়া বিচাৰিলে মায়া পায়। সকলোৱেই নিজে নজনাকৈ ফল ভোগ কৰিবলগীয়া হয়। তুহুনে কেতিয়াও নাভাবিবি যে ঈশ্বৰক বুজাটো সহজ। দিনে ৰাতিয়ে মোৰ লগত থাকি ৰং ধেমালি কৰি থকাজনেও ধৰ্মৰ প্ৰকৃত তত্ত্ব নাপাব পাৰে, আৰু মোৰ পৰা বহুত আঁতৰত থকাজনেও ধৰ্মৰ ৰহস্য তত্ত্ব লভিব পাৰে। তুহুনে সদায় নিষ্কাম ভক্তি আৰু নিষ্কাম কৰ্ম কৰি পাপ পুণ্য ৰহিত হৈ থাকিব লাগে। মোৰ বাক্যত মই সদায় আছোঁ। মোৰ বাক্যমতে যদি তহঁতে কাম কৰ, তেন্তে সু শৰীৰে তুহুনে মোক য'তে ত'তে দেখা পাবি। মোৰ এই বাক্য কোনোদিনে লৰচৰ নহয়। মই সত্য, নিত্য, শাশ্বত, অক্ষয়, অব্যয়, অবিনাশী, স্বয়ং ব্ৰহ্ম নাৰায়ণ। গুৰুজনাই এনেকৈ কোৱাৰ লগে লগে ভকতসকলৰ শৰীৰ ৰোমাঞ্চিত হ'ল। বহু ভকতে ভক্তি আনন্দত কান্দিবলৈ ধৰিলে। নাম চৈতন্যৰ বাবে শিশুৰ পৰা বৃদ্ধলৈকে সকলোজনে থিৰেৰে থাকিব নোৱাৰা হ'ল। ভকতসকলৰ মাজত ওম কৃষ্ণগুৰু, গুৰুদেৱ কৃষ্ণগুৰু, জগদীশ্বৰ, পৰম ব্ৰহ্ম কৃষ্ণগুৰু আদি ধ্বনি প্ৰতিধ্বনিত হ'ল। সকলো ভকত ভক্তিসাগৰত ডুব গ'ল। কৃষ্ণগুৰু নামৰ প্ৰভাৱ আৰু গুৰুজনাৰ দৃষ্টিৰ পৰিধিত সকলোৱে হৃদয়ত এক অনাবিল আকুলতা অনুভৱ কৰিলে।